नमस्कार ऋतुराज टाइमेटर दर्शक मुहूर्त लिखा गुरुत्वपूर्ण खबर चार माहे ज्वला ना लाइट ना विद्युत घूरा ना फेन और जक धिक्कार दिखे लाहरी घाटबास शक्ति विभाग राजपथ लिबाद सब्यस्त करोके उत्कट गरम मजते शक्ति विभाग इतना चार माह धरी विद्युत जोगान विरत आज लाहरी घाटर एकांश राइजर एक गुरुत्वपूर्ण खबर जानसो टाइम मेटर दर्शक विद्युत विभाग धिक्कार दीबाद नामी से इतना विद्युत वंचित राइजे लाहरी घाटर काठनर तराबड़ी उत्तप्त प्रतिबाद सब्यस्त करिसे एकांश विद्युत वंचित राइजे चार माह धरी विद्युत वंचित हो लाहरी घाटर काठनर तराबड़ एकांश राइज चार माहे विकल हो ट्रांसफर्मार जार फलश्रुति चार माहे विद्युत वंचित हो लोक उत्कट गरम अस्वस्थित भुगिसे सर्वसाधारण लोक जार फलश्रुति इतना लोक प्रतिबाद सब्यस्त करिसे सम्पूर्ण बिल आदाय निदिया लैके विद्युत संयोग निदियार हुंकार प्रदान करिसे विभागटोए आरु खहनियार कबलत पुरा राइजर एतिया शक्ति मंत्री लै आह्वान सर्वसंत राइजे सहायार बाबे शक्ति मंत्रीक अनुरोध जनवा परिलक्षित हैछे ए गुरुत्वपूर्ण खबर जनाइछो टाइम मीटर दर्शकसकलक विद्युतर संयोग चार माहे विच्छिन्न हो लाहरी घाटर एटा अंचलत और चार माह धरी विद्युत वंचित हो राइज चार माहे विकल हो ट्रांसफर्मार और उत्कट गरम अस्वस्थित भुगिसे सर्वसाधारण लोक सम्पूर्ण बिल आदाय निदिया विद्युत विभागे ट्रांसफर्मार ठीक कर निदी एक प्रकार मंत्य प्रकाश कर तार पाशते इतना खहनियात सर्वश्रांत हुआ लोक शक्ति मंत्री आह्वान जाना विद्युत पुनर संयोग दीबे গরমত লড়া ছালি রাখিব নারু পড়া শুনা লড়া ছালি ইফালে ধর স্কুল কলেজ নাই লড়া ছালি ঘর এটা এন্ধারত পড়ব নারে করব নারে আজিকালি অনলাইন ক্লাস হয় অনলাইন হয় এটা মোবাইলে চার্জ করব নারে কেন লড়া ছালি অনলাইন ক্লাস করব এটা ধর আমি মাঝে মাঝে অল্প সালতকে দৃষ্টি দি আছো পয়সা আমি যাওয়া মাহত গোটেই মহিলা কিনে গে কোনে কেন পায় পারে ধর আমি 40,000 মান টাকা আমি এল জি চি আমি গিজা কৈছোঁ যে আমাক প্লানটো দিয়ক আমি বিলখিনি আমি মাহে মাহে ক্লিয়াৰ কৰি দিম কাৰণ ধৰ আমি গৰা খহনি আমাৰ গাঁও পিছফালে গৰা যে আমি এতিয়া কেনেকৈ চলিছোঁ দুবছৰ ধৰি লকডাউন হ'লে মতা মানুহবিলাক অফিচত কেইবাৰ গৈছোঁ মানে কোনো বাকী নাই গৈ আছোঁ অহা যোৱা কৰি আছোঁ বিল প্ৰায় দি আছোঁ বহুতে বিল ক্লিয়াৰ কৰিছে আৰু এনেকুৱা আছে কিছুমান 30,000-35,000 টকাৰ বিল আছে এইখিনি মানুহ ইয়াত নাই গৰা খহনীয়া হৈ গ'লে সেই মানুহখিনি দূৰত দিছিলোঁ এইখিনি বিলৰ অজুহাত দেখাই এতিয়া আমাক লাইনটো দিবৰ কাৰণে মানে অলপ টান পাই আছে গতিকে আমি বিদ্যুৎ বিভাগৰ মন্ত্ৰীলৈ অনুৰোধ কৰিছোঁ যে আমাৰ কাৰেণ্টটো খুব সোনকালে দিয়ক আমাৰ বহুত অসুবিধা হৈছে আমি আমাৰ কাৰেণ্টটো দিয়ক আমি মাহে মাহে কিস্তি হিচাপে আমাৰ বিলখিনি আমি ক্লিয়াৰ কৰি যাম আজি প্ৰায় 4-5 মাহ হৈ গ'ল আমি বিদ্যুৎ পোৱা নাই ইলেকশ্যনৰ আগতে এসপ্তাহমান দিছিলোঁ তাৰপৰা আমাৰ এতিয়ালৈকে বিদ্যুৎ বিভাগৰ পৰা বিদ্যুৎ যোগান ধৰা নাই ইতিমধ্যে আমাৰ বিদ্যুতৰ নামত মানে কি প্ৰতি মাহে মাহে বিল আহি আছে আৰু অভাৰ বিল আহে এইটো লৈ আমি বিদ্যুৎ বিভাগৰ সংমণ্ডলৰ বিষয়ক আমি আপত্তি দেখাইছিলোঁ 2-3 বাৰ গৈ যে আপুনি আমাক লাইনটো দিয়ক এই কৰোণা মহামাৰীৰ সময়ত মানুহৰ ইনকাম নাই সকলো মানুহ ঘৰতে বঞ্চিত হৈছে গতিকে বিলবিলাক ক'ৰ পৰা পৰিশোধ কৰিব আপোনালোকে আমাক বিলটো দিয়ক ইতিমধ্যে আমি অলপ অলপ বিল দিছোঁ আপোনালোকে আমাক বিদ্যুৎ যোগান দি থাকক আমি মাহে মাহে বিলটো কম বেছি পৰিমাণে আপোনালোকক পৰিশোধ কৰি থাকিম বুলি আমি 2-3 বাৰ গৈ তেওঁক কৈ থোৱা হৈছে তথাপিতো তেখেতে আমাক আজিলৈকে বিদ্যুৎ মানে যোগান ধৰা নাই বিদ্যুৎ কি সমস্যা হৈছে আপোনালোকৰ বিদ্যুৎ তেখেতলোকে কি আমাৰ বিল নাই বুলি কৈছে প্ৰায় আমাৰ ইয়াত 100 ওপৰত মানে কনজিউমাৰ আছে এই কনজিউমাৰ ভিতৰত 80% মানুহে বিল কম কম আৰু 20% মানুহ বহুত বহুত টকা আছে আৰু সকলো মানুহ ইয়াৰ পৰা ইতিমধ্যে উঠি গুচি গৈছে তেওঁলোকৰ অজুহাততে আমাক মানে এই বিলৰ পৰা বিদ্যুতৰ পৰা বঞ্চিত কৰিছে ট্ৰেঞ্চফৰটো বেয়া হৈছে ট্ৰেঞ্চফৰটো বেয়া হৈছে তেওঁলোকে কয় আমিতো কাৰিকৰী বিভাগৰ মানুহ নহয় আমি যে এইটো বেয়া নে ভাল আমি জানিবলৈ কাৰণে তেওঁলোকে বেয়া বুলি কৈছে আমি বেয়া বুলি ভাবি দিছোঁ তেওঁলোকে ইয়াত কানেকশ্যন কৰি পিনে চাওক বেয়া নে ভাল তেতিয়া আমি গম পাম এতিয়া আপোনালোকে কাৰ্যালয়ত গৈছেনে কাৰ্যালয়ত আমি 2-3 বাৰ গৈছোঁ আমাৰ যিজন চাৰ্কলৰ সংমণ্ডল বিষয়া আছে তেখেতক আমি আপত্তি কৰিছোঁ ৰাইজে গৈ ইতিমধ্যে আমি এবাৰ ৰাইজে গৈ বিলো দিয়া হৈছে এই এনেকুৱা এটা কৰোণা মহামাৰীৰ সময়ত মানুহৰ আয় ইনকাম নাই তথাপিতো মানুহে গৈ পিনে বিদ্যুতৰ মাচুল অলপ অলপকৈ দি আহিছে আৰু আমি দি থাকিম বুলি তেখেতক বাৰে বাৰে প্ৰতিশ্ৰুতি দিয়া হৈছে অথচ আজিলৈকে তেওঁ আমাক বিলৰ বিদ্যুতৰ যোগান ধৰা নাই এতিয়া আপুনি যিহেতু বিদ্যুতৰ ক্ষেত্ৰত বহুত মানে নিয়ম নতুন নিয়ম নীতি
প্রযোজ্য করেছে বিদ্যুৎ মন্ত্রীক আপনি কি আহ্বান জানাব ইয়ার দ্বারা মানে আপনার নিউজ চ্যানেলের জড়িয়ে বিদ্যুৎ মন্ত্রী মহোদয় এইটাই জানাইছো গতি সমগ্র যদি একটা আইন কৈছে ভাল আইনে কৈছে গতি আমার বিদ্যুৎ দি থাকক আর আমি সেই পরিমাণে আমি মানে মাচুল আদায় করে থাকবো কারণ আমি প্রতিশ্রুতিবদ্ধ হম এই কারণে আমি বিদ্যুৎ বিভাগের মন্ত্রীক আমি ধন্যবাদ জানাইছো আর তখেতো যাতে আমার সংমন্ডল বিষয়া ল একটা বার্তা প্রেরণ করে যে যখন মানুষের বিদ্যুৎ বা বঞ্চিত হয়েছে তখন বিদ্যুৎ যোগান ধরব লাগে বলে তখন একটা বার্তা পাঠাও।